নামাজ রোধ। এজন ট্রাক চালক নামাজিৰ লগত যি হল সেয়া আপুনি চকুৰে নেদেখাকৈ বিশ্বাস কৰিব নোৱাৰিব। সম্পূৰ্ণ ভিডিঅ' আজি চাবলৈ অনুৰোধ কৰিলেও চালে আপুনি অবাক হৈ পৰিব। এজন ট্রাক চালকৰ নামাজৰ প্ৰতি থকা বিশ্বাস দেখি আচৰিত হল সমগ্ৰ বিশ্ববাসী। আমাৰ সমাজত সকলো সুবিধা থকাৰ পাছতো একাংশ মানুহে নামাজ আদায় কৰোঁতে বিভিন্ন অজুহাত দেখুৱাই নামাজ নপঢ়ে। কিন্তু এইজন ট্রাক চালকৰ নামাজৰ প্ৰতি থকা বিশ্বাস দেখিলে আপুনি জীৱনতো এক ৱাক্ত নামাজ মিছ কৰাটো হাজাৰ বাৰ চিন্তা কৰিব। আচলতে এইজন ট্রাক চালকে তেওঁৰ ট্রাক লৈ এক দীঘলীয়া যাত্ৰাৰ বাবে ওলাই পৰিছিল। তেওঁ যাত্ৰা কৰাৰ সময়ত হঠাৎ আজান শুনা পায় আৰু আজান শুনাৰ লগে লগে নামাজ পঢ়াৰ বাবে যুৱকজনে ঠাই বিচাৰি হাবাথুৰি খাই ফুৰে। অবশেষত নামাজ পঢ়াৰ ঠাই নাপায় উপায়হীন হৈ যুৱকজনে তেওঁৰ ট্ৰাকৰ আগফালে থকা গ্ৰিলখনত নামাজ আদায় কৰিলে আৰু তেওঁৰ এই নামাজ পঢ়াৰ দৃশ্য এজন ব্যক্তিয়ে কেমেৰাত ৰেকৰ্ড কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ লগে লগে সমগ্ৰ বিশ্বজুৰি ভাইৰেল হৈ পৰিছে।